Welcome guys, Titabar বাকি ৰাইজলৈ এটা বিশেষ অনুৰোধ কৰি আজি মই ভিডিঅ'টো বনালো গতিকে প্লিজ এই ভিডিঅ'টো অলপ মন দি চাওক নহয় ভিডিঅ'টো এটা আমাৰ তিতাবৰ বাকি ৰাইজৰ কাৰণে এটা মেছেজ দিবৰ কাৰণে বনালো যদি গুৱাহাটীত যদি আপোনালোকে যোৰহাটলৈ যায় তেতিয়া নিশ্চয় আপোনালোকে এই তোৰণখন দেখিব তাত লিখা আছে তিতাবৰলৈ আদৰিছোঁ আৰু এখন ডক্টৰ কমল গগৈ সোঁৱৰণি তোৰণ আমি এখন তোৰণটো বহুত সৰুৰ পৰা দেখিছোঁ যোৰহাট অহা যোৱা কৰিলে সদায় এখন দেখি যাওঁ মনটো ভাল লাগে যোৰহাটৰ পৰা আহিলেও দেখোঁ ইয়াত ৱেলকাম টু তিতাবৰ ওলায় ভাল লাগে দেখি কাৰণে মানে এখন বহুত জহি খৰি গৈছে বৰ্তমান ৰং চঙো ইফালে ইংলিছত লিখা আছে ন ইফালে ইংলিছত লিখা আছে এইফালে অসমীয়া লিখা আছে আৰু ৰং চঙো অলপ বেয়া হৈ গৈছে বহুত ধুনীয়া তোৰণ এতিয়া কথাটো হ'ল কি তিতাবৰ এজন আমাৰ দাদা এজন আছে বিকি দা এক্সিডেণ্টেল ইউটিউবাৰ তেওঁৰ চেনেলটো তেওঁলোকে আৰু তেওঁ কেইজনমান ফ্ৰেণ্ডে বুলি এখন মানে পেইণ্ট কৰিবলৈ সিদ্ধান্ত লৈছে আৰু ইয়াৰ কাৰণে আপোনালোকৰ অলপ সহায় লাগিব আৰু গতিকে আপোনালোকে যদি পাৰে কিবা এটা সহায় কৰক আৰু তাৰ কাৰণে তেওঁলোকৰ কণ্টেক্ট নম্বৰ মই ডেছক্ৰিপশ্যন দি দিম গতিকে সেইটো আপোনালোকক মেছেজ দিবলৈ আছিলে ইয়াৰ পাছত ডাইৰেক্ট মোৰ নেক্সট ক্লিপটোত বিকিদা ওলাব বিকিদাই গোটেই কথাটো ভালকৈ আপোনালোকক কৈ দিব গতিকে অ'কে গাইছ এতিয়া আমাৰ মুখত আছে বিকিদা আৰু তেওঁৰ কেইজনমান মানে ষ্টুডেণ্টে মিলি পেলাই এই কামটো গোটেই কামটো আপোনাক যি কথা ক'লোঁ অলপ আগত তাৰ ইনিচিয়েটিভ লৈছে এতিয়া এই কামটোৰ বিষয়ে আপোনালোকক ভালদৰে বুজাই দিব গতিকে আপোনালোকে ভিডিঅ'টো অলপ চাওক ধন্যবাদ অভিলাষ মোৰ যদি ভিডিঅ'টো আপোনালোকে চাইছে বা বহুতে হয়তো নাচাব পাৰে এই ভিডিঅ'টোৰ জৰিয়তে মই আকৌ এবাৰ জনাই দিছোঁ তিতাবৰ যিখন ৱেলকাম গেট অলৰেডি অভিলাষে কৈছে দেখাইছে আপোনালোকক আমি এখন অকণমান ৰেন'ভেট কৰিব লৈছোঁ যিহেতু অকণমান তাৰ অৱস্থাটো গেটখনৰ অৱস্থাটো বেয়া হৈ গ'ল ধৰিছে দিনে দিনে আগতে আহোঁতে চকুত পৰে 5-10 বছৰমানৰ আগলৈকে চকুত পৰিছিলে এতিয়া একেবাৰে চকুত নপৰে যোৰহাটৰ পৰা আহোঁতেও চকুত নপৰা ভিতৰ হৈছে তো আমি সেইকাৰণে মই ইনিচিয়েটিভ ল'লোঁ মোৰ লগত মোৰ মৃগেন্দ্ৰ বুলি বা আবিৰ বুলি মোৰ জুনিয়ৰ বা মোৰ ষ্টুডেণ্টে হয় গোটেইকেইজন আমি ইনিচিয়েটিভটো ল'লোঁ যে অকণমান ঠিক ঠাক কৰিব পাৰি নেকি তাৰ কাৰণে আমি পাৰ্মিশ্যন উলিয়াবলগীয়া হ'ল আমি প্ৰথমে গ'লোঁ SDO চিভিল অফিচলৈ পাৰ্মিশ্যনটো উলিওৱা হ'ল ন উলিয়াই হ'ল তেওঁ আকৌ ফৰৱাৰ্ড কৰি দিলে এপ্লিকেশ্যনখন আমাৰ PWD অফিচলৈ PWD এক্সিকিউটিভ ইঞ্জিনিয়াৰ যিজন তেওঁক আমি যেতিয়া লগ কৰিলোঁ তেওঁ ক'লে যে যিজনে প্ৰথমে বনাইছিলে গেটখন তেওঁৰ NOC এখন লাগিব চ' তেওঁৰ ঘৰ আমি উলিয়ালোঁ গৈ পেলাই যে তেওঁৰ ঘৰ এতিয়া বৰ্তমান গোলাঘাটত থাকে ৰুবুল ফুকন ডাঙৰীয়া আমি তেওঁৰ লগত কণ্টেক্ট কৰিলোঁ তেওঁ আমাৰ কথাটো শুনি খুব ভালেই পালে তেওঁ ৰিটাৰ্ণ NOC এখন দিলে আমাক সেইখন NOC আমি PWD অফিচত জমা দিলোঁ এতিয়া অফিচিয়েলি আমাক PWDয়ে কামটো হাতত দি দিছে যে আমি ৰেন'ভেট কৰিব পাৰোঁ চ' এই ভিডিঅ'টোৰ দ্বাৰা মই জনাব বিচাৰিছোঁ যে কামটো আমি জাষ্ট অতি সোনকালে কৰিব লাগে তাৰ কাৰণে অকণমান ফাণ্ডৰ প্ৰয়োজন হ'ব আমাক চ' আপোনালোকে যদি বহুত মানুহ আগবাঢ়ি আহিছে এনেকৈ যে আইডিয়াটো ভাল পাইছোঁ আৰু তোমালোকে বহুত ভাল কাম কৰিছা কিন্তু অকল সেই মুখেৰেহে কৈছে ফাইনেন্সিয়েলি হেল্প আমি যেনেকৈ বিচাৰিছোঁ তেনেকৈ নাই পোৱা এজন বা দুজনে অকণমান কিবা এটা তেনেকৈ আগবঢ়াইছে কিন্তু আমাক অকণমান বেছিকৈ সহায়ৰ প্ৰয়োজন চ' আপোনালোকে যদি চাই আছে তিতাবৰখনৰ কাৰণে নিজৰ ঠাইখনৰ কাৰণে আমি যদি নকৰোঁ কোনে কৰিব অকল যদি আমি বেলেগৰ চৰকাৰে কৰি দিব বা বেলেগ কৰ্তৃপক্ষই কৰি দিব বুলি ভাবি থাকোঁ নিজৰ জেগাডোখৰ কাৰণে আমি নিজে আগবাঢ়ি আহিব লাগিব নহ'ব সেইটোৱে চ' সেইকাৰণে মই এই ভিডিঅ' যোগে অনুৰোধ জনাইছোঁ যদি আপোনালোকে অকণমান সহায় কৰিব বিচাৰিছে আগবাঢ়ি আহক কণ্টেক্ট ডিটেইলছ দিয়ে দিব মোৰ কণ্টেক্ট ডিটেইলছ বা একাউণ্ট ডেছক্ৰিপশ্যন দি দিয়া হ'ব ইয়াকে ক'লোঁ আপোনালোকে হয়তো ভিডিঅ'টো ভাল পাইছে চাগে আইডিয়াটো ভাল পাইছে থেংক ইউ ঠিক আছে এতিয়া ইমানেই আছিলে আপোনালোকে মই ইমান বিশেষ নকওঁ এতিয়া আপোনালোকক ক'লে বিকিদাই যিহেতু আৰু সিমানেই কথা আৰু আপোনালোকৰ অলপ সহায়ৰ প্ৰয়োজন আৰু তিতাবৰত যিমান মানুহে মোৰ যদি ভিডিঅ'টো চাইছে গতিকে তেওঁলোকে অলপ যেন আগবাঢ়ি আহে আৰু আমাক অলপ সহায় কৰে গতিকে ধন্যবাদ জয় অসম